হেল্লো, গুড মৰ্ণিং। আজি নাপোৱাই পুৱাই ৰ'দটো দেখা পাই কিবা এটা ভাল লাগিছে। বহু দিনৰ মূৰত এনেকৈ ৰ'দ ওলাইছে। আজি নহয়, যোৱাকালিও ওলাইছিল, কিন্তু পিছবেলালৈকে বা ৰাতিলৈকে বৰষুণে আহে আৰু ঘৰ ধুমুহা আহে। যি কি নহওক, আজি পুৱাই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ, চাই থাকক শেষলৈকে। এতিয়া প্ৰথমতে এটা জেগাত যাম, তাৰপিছত কিবাকিবি দেখাব পাৰোঁ নেকি চাওঁ, চাই থাকক ভিডিঅ'। এতিয়া ওলাই মেলি লওঁ, ভাত চাত খাই কিনে জেগাটোত গৈ আছোঁ। আজি গৈ আছোঁ এয়া ৰ'ব দেখা, এয়া কামলাং। কামলাঙৰ আজি যি শুভাৰম্ভ আছে তাত গৈ আছোঁ এতিয়া। নিৰ্মলে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'ত। আশা কৰোঁ আপোনালোক সকলোৱে ভালে কুশলে সুস্থ হৈ আছে। ময়ো আছোঁ পূৰা টিপ টপ এজ ইউজুৱেল। আজি যাব ওলাইছোঁ কামলাঙত। আজি কামলাঙৰ শুভাৰম্ভ হয়। আগৰ এটা ভিডিঅ'ত দেখিছে আপোনালোকে কামলাঙৰ বিষয়ে, ডেছক্ৰিপশ্যনত দি দিম, মই লিংকটো চাই ল'ব আপোনালোকে। এতিয়া তালৈকে গৈ থাকোঁ, অলপ দেৰি হৈছে। ভালকৈ আগৰ ভিডিঅ'টোত সুধিছিল যে কামলাঙৰ লোকেশ্যনটো ক'ত। এইফালে এইটো টাউনত যোৱা ৰাস্তা, মানে অলপ আগত গ'লে বাল্যাচা মন্দিৰ পায়। এইফালে এইটো কমলা চক, কমলা চকৰ পৰা আহি কিনে এইখন শংকৰদেৱ, এই শংকৰদেৱ স্কুলখন পাৰ হৈ এটা পূব ছাইডে অহা ৰাস্তা আছে, ৰাইট ছাইডে। আমি যদি বৰভাগৰ ফালৰ পৰা হওঁ, এইপিনে এইটো এইপিনে অলপ গ'লে মাথাউৰিৰ কাষতে কামলাংখন আহিব আপোনালোক। মই বৰ্তমান আছোঁ কামলাঙত, আৰু এয়া কামলাঙৰ পৰিৱেশ। অনুষ্ঠানৰ শুভাৰম্ভণি হিচাপে এতিয়া বৃক্ষৰোপণ আৰু ফিটা কটা হ'ব। গছপুলিডাল সদায় ৰোৱাৰ পিছত মাটিটো জাপি দিয়াৰ সময়ত মাটিটো সদায় হেঁচি হেঁচি দিব লাগে, তাৰমানে কি যাতে ভিতৰত বতাহ নাথাকে। এয়া নলবাৰী কলেজৰ বায়'লজি বিভাগৰ প্ৰফেচাৰ কমল ৰাভা ছাৰ। আজি ফিটা কাটি তেখেতে এই অনুষ্ঠানটো শুভাৰম্ভ কৰিব। অনুষ্ঠানটোত সম্বৰ্ধনা হিচাপে গামোচাৰ লগতে একোটা গছপুলিও প্ৰদান কৰা হৈছে, আৰু এওঁলোক আহিছে ধেমাজি, লখিমপুৰ আৰু মাজুলীৰ পৰা। অনুষ্ঠানটোত অসমৰ বিভিন্ন ঠাইৰ ব্যক্তি জড়িত হৈ আছে। কামলাং গোটেই অসমতে কৰিবৰ কাৰণে চেষ্টা কৰিম, আৰু গোটেই অসম আমাৰ ধুনীয়া হ'ব লাগিব, গোটেই অসম পৰিষ্কাৰ হ'ব লাগিব, গোটেই অসমত গছ গছনি থাকিব লাগিব, গোটেই অসমৰ ল'ৰা ছোৱালীয়ে গোটেই চৰাইৰ নাম জানিব লাগিব, গোটেই অসমৰ ল'ৰা ছোৱালী গোটেই গছৰ নাম জানিব লাগিব, প্ৰতিজন ল'ৰা ছোৱালীয়ে এটা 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 গছপুলি ৰুব জানিব লাগিব, প্ৰতিটো বস্তু সংৰক্ষণ কৰিব পাৰিব লাগিব, প্ৰকৃতিৰ প্ৰতি মৰম থাকিব লাগিব। এইটোৱে আজি সৰু উদ্দেশ্য। মই এতিয়া বৰ্তমান আছোঁ কামলাঙৰ পিছফালে। আগতে দেখিছে কামলাঙৰ ভিডিঅ' মই আপলোড কৰিছোঁ এটা, আজি শুভাৰম্ভ হ'ল। আপোনালোকে যদি বিচাৰে নলবাৰীৰ হওক, আমাৰ বৰভাগৰ হওক, বা বাহিৰৰো ইয়াতে আহিব পাৰে, এডমিশ্যন ল'ব পাৰে, আপোনাৰ সন্তানটোক দিব পাৰে এডমিশ্যন। বহুত ধুনীয়া পৰিৱেশ, ভাল লাগিছে। বহি আছোঁ এতিয়া চাহ খাম, এনেই চাহ লগতে খাই আছোঁ। আজি মোৰ লগত ভণ্টি আহিছে, আগৰ কামলাঙৰ ভিডিঅ'টোতো তাই আহিছে, আজি ভিডিঅ'টো তাই আহিছে। চাহৰ লগত এটা বস্তু খাইছিলোঁ, এইটো পিঠা, কম পাতত দিয়া পিঠা, বহুত দিনৰ মূৰত খাব পালোঁ। এইটো চাহ খালোঁ, এতিয়া যাই থাকোঁ, আৰু বা এজনী লগ পালোঁ, মঞ্জুবা। মঞ্জুবাই এটা আগশাৰীৰ কি আছিল, ৱেৰিয়াৰ্ছ এন জি অ'ৰ লগত জড়িত হৈ আছে। তাৰপিছত এইফালে এজনী ভণ্টি আছে, কি নাম আছিলটো, বন্দিতা ন, এতিয়া ঘৰ গৈ আছোঁ। আৰু এই পাগলা দিয়া চাওকচোন, একদম পূৰা ফেনে ফুটকাৰে বাঢ়ি আছে। এইকেইদিন আমাৰ 25 দিনৰো বেছি হ'ল আমাৰ নলবাৰী বৰভাগ অঞ্চলত ধাৰাসাৰ বৰষুণ, হয় দুপৰীয়া হয় ৰাতি, ৰাতিটো দিয়াটো কণ চিঅ'ৰ আৰু আৰু যদি এসপ্তাহমান এনেকৈ দি থাকে নহয়, বানপানী হোৱাটো খাটা। এইখিনি গোপূজা বুলি কয়, আৰু ইয়াতে গৰু বিহুৰ দিনাখন গৰুক পূজা কৰা হয়। দুখিত সেইদিনা গা বেয়া থকাৰ কাৰণে হয়তো মই আপোনালোকক দেখাম বুলি ভাবিও দেখাব নোৱাৰিলোঁ। ইয়াতে এইটো মন্দিৰতে গৰু পূজা কৰা হয়। এবাৰ আহি পালোঁ
অলপ ফ্রুটি খাই লওঁ। আর এইফালে মোৰ দুটা পার্সেলও আহি পেছে, অলপমান পিছত দেখা আছে, বৰ ভালকে পার্সেল দেখলি বিহু মাছটো আছে। এফালে ঘুরি যা মুখখন, মুখখন এফালে ঘুর, সুন্দর আমার সকলখান পড়ু না। নাচনীটির নাম কি? আম ছায়াশ্রী দাস। তোমার বাবু জিতিশ দাস। তোমার তোমার প্রজ্ঞান প্রু, ও বাপ্পা, ও তোমার তোমার সনকানিত গড়। ভিডিওটোৰ মাজতে আপোনালোকে এটা পার্সেল অহা দেখিছিলে, তাৰ এটা হৈছে এইটো ক্ৰিপ্টপ হয়, ক্ৰিপ্ট মেটেৰিয়েল হয়, টপটো ভালেই যে মোৰ কাৰণে অৰ্ডাৰ কৰিছোঁ বিহুৱান বুলি। ছেকেণ্ড পার্সেলটো হৈছে এইটো, এইটো মোৰ ভণ্টিৰ কাৰণে অৰ্ডাৰ কৰিছিলোঁ বিহু বুলি। এইটো মেটেৰিয়েলটো কটন মেটেৰিয়েল হয়, ভাল আছে আৰু হাতটো অকণমান ডিজাইন টাইপ আছে, এইটো এটা ৰাবাৰ দিছে স্কেটছ টাইপৰ এইটো। আৰু আপোনালোকে যদি বিচাৰে কামলাঙত এডমিশ্যন কৰিবলৈ বা কামলাঙত চাব যদি বিচাৰে, তেতিয়াহ'লে মোৰ আগত কামলাঙৰ তাৰ ওপৰত ভিডিঅ' বনাইছোঁ, সেইটো চাই ল'ব, ডেছক্ৰিপশ্যন বক্সত দি দিম। আৰু কামলাঙৰ কণ্টেক্ট নাম্বাৰো মই ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে যোগাযোগ কৰি তাত এডমিশ্যন ল'ব বিচাৰে, যদি বিচাৰে, আগ্ৰহী যদি হয় আপোনালোকে, তেতিয়াহ'লে কণ্টেক্ট কৰিব। আৰু আজিৰ ভিডিঅ'টো এইখিনিতে শেষ কৰিব ওলাইছোঁ, আশা কৰোঁ আপোনালোকে চাই ভিডিঅ'টো ভাল পালে, যদি ভাল পালে তেতিয়াহ'লে লাইক এটা কৰি থৈ যাব। আৰু যদি আপোনালোকে চেনেলটো প্ৰথমবাৰৰ কাৰণে চাই আছে বা এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু আন এটা ভিডিঅ'ৰ সৈতে অতি সোনকালে লগ পাই সকলোৱে ভালে থাকক, বাই বাই। এয়াই আজি আহি পালে দুটা পাৰ্চেল, এটা ভাইটিৰ এটা দেউতাৰ কাৰণে টি চাৰ্ট বিহুৱান হিচাপে মোৰ ফালৰ পৰা দিছোঁ এই দুটা।